আয়ে চলি সবে কইম না আয়ে চলি মাই নিজানেরা নিজাই কো বেলেই মা মাই বন্দেল কামার বাছে হো রামাই লো জলেই মা কিনগিন মাদল কিনগিন মাদল লো না বাজাই দেউ সুর সুর না নাচনে বেলা হালকা লাজাই দেউ ধরিয়ে গলি নমস্কাৰ সমূহ অসমবাসী ৰাইজলৈ ত্ৰিজৰ সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমি সকলো বাইদেউ ভণ্টি সকলো মিলি আমি নেপালী গোৰ্খাৰ বহুত পৌৰাণিক তীজ, যিটো পৌৰাণিক হয় কিন্তু আজিলৈকে আধুনিক যুগতো আমি সেইটো মানি গৈ আছোঁ। সেইটো তীজৰ আমি হেৰি উৎসৱ এটা সৰুকৈ উৎসৱ এটা আমি কৰিছোঁ ইয়াত সকলো বাইদেউসকল মিলি পেলাই। ইয়াৰ উদ্দেশ্যটো এইটোৱে যে সকলো মানে যিখিনি লুপ্ত প্ৰতিভা বাইদেউ ভণ্টিসকলৰ লগত আছে সেইখিনি মতলব সকলোকে দৰ্শকসকলে ওলাই আহক, সকলোৰে মানে সাহস বাঢ়ক, সকলোৰে মিলি মিলা প্ৰীতি সকলোৰে একতা সেইটো হওক। সেইকাৰণে আমাৰ উদ্দেশ্যটো সেইটোৱে হয়। আৰু এইটো আমাৰ গলীয়া এৰাবাৰী হয় আৰু এইটো আমাৰ প্ৰথম আমি এই অনুষ্ঠানটো আমি ইয়াত কৰিছোঁ। সেইকাৰণে আমি অলপ প্ৰথম যে সেইকাৰণে আমি ইমান মানে ভালকৈ কৰিব পৰা নাই, কিন্তু আমি এতিয়া আমি ভাবিছোঁ যে আমি সকলোৰে মানে এটা হেৰি এতিয়া সাহসো আহি গ'ল যে আমি সদায় মানে প্ৰত্যেক বছৰে আমি এইটো আৰু ভালকৈ মনাম। আৰু যিসকল দৰ্শকে এইবাৰ মানে ইমান ভাল চাগে নাপাবও পাৰে, কিন্তু আগন্তুক সময়ত আমাৰ দেখি পেলাই তেওঁলোকৰো ইমান সাহস আহক আৰু তেওঁলোকেও বহুত ঐতিহ্যৰে আৰু আনন্দৰে উপভোগ কৰক, সেইটোৱে আমি কামনা কৰিছোঁ। আৰু সকলো বাইদেউসকল ভণ্টিসকলক মোৰ মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ। তীজ উৎসৱটো আমি মানিছোঁ মানে এইটো পৌৰাণিক মানে হেৰি হয় মানে পৌৰাণিকৰ কথা হয়। সেইটো মানে কি হয় শিৱজীক মানে পাবৰ কাৰণে পাৰ্বতী সতীয়ে মানে শিৱজীক পাবৰ কাৰণে মানে এইটো তীজৰ এটা মানে হেৰি ব্ৰত ৰাখিছিল তেওঁ ব্ৰত ৰাখিছে। তাকে মানে মানে বহুত মানে মৰমশীল আৰু মানে নিজৰ পতিটো মানে কেনেকৈ হ'ব লাগে আৰু সেই হিচাপে মানে তেওঁ ব্ৰত ৰাখিছিল যাতে ভাল পতি আৰু নিজৰ মানে পচন্দৰো তেওঁৰ চাগে পচন্দো আহিছিলে তেতিয়া তেনেকৈ মানে মনত ভাবি তেওঁ সেইটো ব্ৰত ৰাখিছিল। সেইকাৰণে মানে তেতিয়াৰ পৰা পৌৰাণিকৰ পৰা মানে এইটো ব্ৰত মানে চলি আছে। আমিও সেইটোৱে ব্ৰত ৰাখিছিলোঁ ছোৱালীকালতো এতিয়াও ৰাখি আছোঁ। আমি ভাবিছোঁ আমাৰো মানে পতি মানে তেওঁ মানে স্বামী আমাৰ হেৰি শিৱজীৰ নিচিনা হওক আৰু সকলো আৰু যিবিলাক দীৰ্ঘায়ু কামনা কৰিছোঁ যাতে তেওঁৰো মানে সাহস বল আৰু মানে তেওঁৰ দীৰ্ঘায়ুটো মানে শিৱজীৰ লগতে মানে ইমানটোতো আমি কম্পেয়াৰ কৰিব নোৱাৰোঁ, কিন্তু সিমান মানে অলপ আহক আৰু তেওঁৰ গুণটো। সেইকাৰণে আৰু আমি মানে মানে সকলোৱে এতিয়া অবিবাহিত ছোৱালীবিলাকেও সকলোৱে ৰাখে, সেইটোৱে উদ্দেশ্যটো সেইটোৱে মানে ভাল স্বামী পাওঁ আৰু তেওঁলোকৰ মানে আজিকালি কি আৰু কেৰিং আনি শ্বেয়াৰিং থাকে নহয় প্ৰতিবিলাকো তেনেকৈ কেৰিং আনি শ্বেয়াৰিং হওক আৰু সেইটোৱে আৰু মই